ধুনীয়া ষ্টোন ৱৰ্কড কৰা অসমীয়া গহনাৰ খাৰুৰ ডিজাইন এইবোৰ। ইয়াত কেইযোৰমান কালেকশ্যন দেখুৱাইছোঁ, লগতে যথেষ্টখিনি নতুন নতুন ডিজাইন আমি বনাই আছোঁ। এইযোৰ খাৰুত আমাৰ যিটো ষ্টোন শেৱালি ফুলৰ ডিজাইন বা থুৰিয়া ফুলৰ ডিজাইন বুলি ক'ব পাৰোঁ, থুৰিয়া ফুলৰ ডিজাইনটো বনোৱা হৈছে ষ্টোনেৰে। ইয়াত হোৱাইট, ৰেড এণ্ড পিংকৰ কণ্ট্ৰাষ্টত আছে এই খাৰুযোৰ। যদি কালাৰ বেলেগ লাগে সেইটোও পাব, আৰু হাতৰ চাইজ যদি বেলেগ হয় সেইটোও আপোনালোকে অৰ্ডাৰ কৰি ল'ব পাৰিব। এই খাৰুযোৰ জৌফল 2.4 ফল্ডিং হয় খাৰুবোৰ, আৰু পিউৰী ৰূপেৰে বনোৱা হৈছে আৰু গোল্ড পলিছ ৱৰ্ক কৰা হৈছে। যিকোনো ধৰণৰ সমস্যাৰ বাবে আমি, যিকোনো ৰিপেয়াৰ বা সমস্যাৰ বাবে আমিতো আছোৱেই। আন এযোৰ খুবেই ধুনীয়া খাৰু এইযোৰ, ইয়াত মাৰ্কো ষ্টোন লতা ডিজাইনৰেই খাৰু হয়, কিন্তু লতা ডিজাইনৰ খাৰু পাত নতুন ডিজাইনত বনোৱা হৈছে। ইয়াত খুব ধুনীয়া ৰেড ৰুবি যিটো মাৰ্কো ষ্টোন সেইটো ইউজ কৰা হৈছে, লগত আমাৰ হোৱাইট ষ্টোন ইউজ কৰা হৈছে। খুব মানে ধুনীয়া শ্বাইনিং আছে খাৰুবোৰৰ, গতিকে যদি ল'ব বিচাৰে ল'ব পাৰিব। আগৰ যিযোৰ খাৰু দেখুৱালোঁ সেইযোৰ প্ৰাইজ আহিব 5600, আৰু এইযোৰ খাৰুৰ প্ৰাইজ আহিব 5000 পিয়াৰ যোৰা। আপোনালোকে যদি বিচাৰে এপাটো ল'ব পাৰিব। আন এযোৰ, এইযোৰ খুবেই মৰম লগা এযোৰ খাৰু হয়। ইয়াত আমাৰ যিটো শিলিখা ডিজাইন, সেই শিলিখা ডিজাইনটোৰ কাম কৰা হৈছে, লগত আমাৰ ষ্টোনৰ কাম কৰা হৈছে। ইয়াত আমি পিংক আৰু হোৱাইট ষ্টোন ৰাখিছোঁ, কাৰণ একেটা ষ্টোন যিকোনো কাপোৰৰ লগত সুন্দৰকৈ মিলি যায়। এইখিনি খাৰু আজি দেখুৱালোঁ। যদি ভাল লাগিছে ভিডিঅ'টোক, এইখিনিতে লাইক কৰিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বুক কৰিবৰ কাৰণে কণ্টেক্ট নম্বৰটো ডিছপ্লে' হৈ আছে। থেংক ইউ।